গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আপোনালোক কেনে আছে? আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে। আপোনালোকৰ কাৰণে লৈ আহিছোঁ আজি মই এটা নতুন ভিডিঅ'। আপোনালোক যদি মোৰ চেনেলটো নতুন হয় তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। চ' গাইজ, আজিৰ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। আজি মই বনাম অমৰাৰ আচাৰ। ইয়াত চাওক, অমৰা এনেকৈ লৈছোঁ মই 9-10টামান। আমাৰ উজনি অসমত অমৰাটো সকলোৱে চিনি পায়, কিন্তু নামনি অসমত খুব কম মানুহেই অমৰাটো চিনি পায়। এয়া চাওক, অমৰাখিনি মই প্ৰথমতে গোটাই গোটাই ধুই পেলাই এনেকৈ টুকুৰা টুকুৰকৈ কাটি লৈছোঁ। বেছি বুঢ়া অমৰাটো ব্যৱহাৰ নকৰিব, গুটি হৈ যোৱাটো অকণমান কোমলীয়াটোৱে ব্যৱহাৰ কৰিব আচাৰৰ কাৰণে। ইয়াত মই এতিয়া হালধি আৰু নিমখ পৰিমাণ অনুসৰি দি ভালকৈ অমৰাখিনি সানি ল'ম। সানি এঘণ্টামান থৈ দিম ঢাকি, যিহেতু হালধি আৰু নিমখ সনাৰ পিছত পানী ওলায়। পানীখিনি ওলোৱাৰ পিছত এঘণ্টামান থৈ দিয়াৰ পিছতহে মই এইখিনি ৰ'দত দিম। এদিনতে কেনেকৈ অমৰাৰ আচাৰ বনাব পাৰি আজি এই ভিডিঅ'টোত মই দেখাম। গোটেই ভিডিঅ'টো শেষলৈকে চাই যাব। এতিয়া সেইখিনি মই ৰ'দত দি দিছোঁ আৰু এইফালে মই লৈছোঁ গোটা জিৰা, গোটা ধনিয়া আৰু লৈছোঁ মই শুকান জলকীয়া 4-5টা। এইখিনি আপোনালোকে নিজৰ নিজৰ পৰিমাণ অনুসৰি ব্যৱহাৰ কৰিব। এতিয়া মই এই গোটেইখিনি বস্তু অকণমান ভালদৰে গৰম কৰি ল'ম। গৰম কৰি এয়া হৈ গৈছে চাওক। এতিয়া এইখিনি এটা পেষ্ট বনাই ল'ম ভালকৈ। চাওক, মই এটা মিক্সি জাৰত দি দিছোঁ। আপোনালোকে পটাটো পিচি ল'ব পাৰে বা খুন্দনাটো খুন্দিব পাৰে। এইখিনি একেবাৰে মিহি কৰি নেপেলাব, এনেকৈ ৰাখিব। বাকী একো মছলা ব্যৱহাৰ কৰিব নালাগে। এয়া চাওক, অমৰাখিনি এটা ৰ'দ দিছোঁ মাত্ৰ। এটা ৰ'দ দিয়াৰ লগে লগে এইখিনি শুকাই আহিছে লাহেকৈ, আৰু বেছি নুশুকুৱাব। এদিনতে আপোনালোকে বনাব পাৰে সহজতে অমৰাৰ আচাৰ। এইখিনিত এতিয়া মই যিখিনি মছলা গুড়ি কৰি থৈ দিছোঁ সেইখিনি দি দিম। বাকী কোনো ধৰণৰ আচাৰৰ মছলা মই ইয়াত ব্যৱহাৰ নকৰোঁ। এইটো একেবাৰে নৰ্মেল আচাৰ হয়, খাবলৈ খুবেই টেষ্টি হয়। অসমীয়া মানুহৰ এইটো আচাৰ। খাই চাবচোন আপোনালোকে এনেকৈ অমৰা আচাৰ বনাই। চাওক, এই গোটেইখিনি মছলা দিয়াৰ পিছত ইয়াত মই পৰিমাণ অনুসৰি নিমখ আৰু জলকীয়া গুড়ি এড কৰি দিম। যদি মোৰ ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগিছে নিশ্চয় এটা কমেণ্ট কৰি জনাবচোন কেনেকুৱানো পালে মোৰ ভিডিঅ'টো চাই। চাওক, এইখিনি দিয়াৰ পিছত এতিয়া মই এখন কেৰাহীত পৰিমাণ অনুসৰি মিঠাতেল দি লৈছোঁ 6-7 চামুচ। এতিয়া ইয়াতে মই দি দিম পাঁচফোৰণ। চাওক, মই পাঁচফোৰণ দি দিছোঁ। পাঁচফোৰণ দিছোঁ মই 3 চামুচ। ভালকৈ এইখিনি ফুটি অহাৰ পিছত এই তেলখিনি মই আচাৰৰ ওপৰত ঢালি দিম। আচাৰৰ ওপৰত দিয়াৰ পিছত আচাৰখিনি ভালদৰে সানি ল'ম। চাওক, হৈ গৈছে গৰম। এতিয়া মই আচাৰৰ ওপৰত এই তেলখিনি ঢালি দিছোঁ। এতিয়া এইখিনি ভালকৈ মিক্স কৰি ল'ব। মিক্স কৰি আপোনালোকে তাৰপিছতহে ভৰাই দিব বটলত। আপোনালোকে চিচাৰ বটলো ব্যৱহাৰ কৰিব পাৰে বা প্লাষ্টিকৰ বটলো ব্যৱহাৰ কৰিব পাৰে, কোনো কথা নাই। চাওক, একেবাৰে ৰেডি হৈ গৈছে। এতিয়া মই এইখিনি ভৰাই ল'ম এটা বটলত। এইখিনি আপোনালোকে এনেকৈও এটা আৰু এটা ৰ'দ দিব পাৰে, ৰ'দত দিব পাৰে বা বটলত ভৰাইও দিব পাৰে। বটলত ভৰাই দিলে তাৰপিছত আপোনালোকে ৰ'দত দিব। যদি ঘৰত কোনো ধৰণৰ চৰাই চিৰিকটি নাথাকে তেনেহ'লে ঢাকনখন খুলিয়েই দিব, আৰু যদি চৰাই চিৰিকটি আছে তেনেহ'লে ঢাকনখন লগাই দিব। আৰু ইয়াত কোনো ধৰণৰ তিতা চামুচ ব্যৱহাৰ নকৰিব, নহ'লে বেছিদিন আচাৰ নাযাব। আৰু যদি ভালদৰে ইউজ কৰে, তিতা চামুচ ব্যৱহাৰ নকৰে, তেনেহ'লে এইখিনি আচাৰ এবছৰলৈকেও যাব পাৰে। কোনোবাই যদি মোৰ ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগিছে তেন্তে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব নাপাহৰিব মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। চ' গাইজ, আজিলৈ আহিছোঁ, পুনৰ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে। আশা কৰিছোঁ মোৰ ভিডিঅ'টো সকলোৱে মৰমেৰে আদৰি ল'ব। আপোনালোকৰ কাৰণে কিমানখিনি কৰিব লাগে গম পাইছে নহয়? আমাৰ ইয়াত সহজে অমৰা পোৱা নাযায়, বহুত বিচাৰিহে আপোনালোকৰ কাৰণে অমৰাখিনি বিচাৰি আনিছোঁ। আপোনালোকৰ যদি ভাল লাগিছে তেন্তে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব নাপাহৰিব মোৰ চেনেলটো। থেংক ইউ।